সকলে মিলিয়ে ছবিখন কৰিছো, সকলৰ সহযোগত কৰিছো ডক্টৰ বেজবৰুৱাটো। মোৰ সপোন আছিলে এইখন ছবি কৰাৰ, সপোনটো সাৰ্থক হৈছে। এই ছবিখন সকলে চাবলৈ সঞ্জীৱ নাৰায়ণ প্ৰডিউচাৰ তেখেতক মই শলাগ লৈছোঁ, ধন্যবাদ জনাইছোঁ। প্ৰথম যাওঁতে তেখেতে প্ৰথম কথাতে হাই হা বুলি ক'লে। আদিল হুছেইনক ফোন কৰিলোঁ, আদিলে লগে লগে ক'লে হা। জুবিনক গৈ ক'লোঁ, বোলে জুবিনে কৈছে মামা আপোনাৰ ছবি মই কৰিম। সকলোৰে সহযোগত এই ছবিখন আমি কৰিছোঁ আৰু সকলোৱে মই আহ্বান জনাইছোঁ, মানে ছবিখন চাবলৈ ছবিঘৰলৈ আহক, আমাক প্ৰেৰণা জনাওক। আৰু এখন যাতে ছবি সঞ্জীৱ নাৰায়ণে কৰিব পাৰে তাৰ সাহসটো আমাক দিয়ক, আমি আকৌ ছবি কৰিম। এইখন যদি আপোনালোকে আদৰি লয়, ধন্যবাদ। अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पे फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता।